নলবাৰী ধামধুমা পথৰ গণেশ মন্দিৰ চকৰ সমীপত পথ দুৰ্ঘটনাক লৈ উত্তপ্ত পৰিস্থিতি। ডাম্পাৰৰ খুন্দাত এগৰাকী ছাত্ৰীৰ মৃত্যুৰ পিছতেই পথ অৱৰোধ ছাত্ৰ ছাত্ৰী আৰু ৰাইজৰ। আৰক্ষীৰ বিৰুদ্ধে প্ৰতিবাদ, ৰাষ্ট্ৰীয় ঘাইপথত টায়াৰ জ্বলাই পথ অৱৰোধ। উল্লেখযোগ্য যে চাইকেল চলাই বিদ্যালয়লৈ গৈ থাকোঁতেই ডাম্পাৰৰ খুন্দাত নিহত হৈছিল পায়েল দেৱী নামৰ ছাত্ৰীগৰাকীৰ। পায়েল নলবাৰী স্প্ৰিংডেল একাডেমীৰ উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষ ছাত্ৰী। আমি পৰিৱেশ দেখুৱাইছোঁ আপোনালোকক। নলবাৰী ধমধমা পথৰ গণেশ মন্দিৰ চকৰ সমীপতেই পথ দুৰ্ঘটনাক লৈ এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। সকলোকলৈ আশা দেখিবলৈ পোৱা গৈছে। ডাম্পাৰৰ খুন্দাত এগৰাকী ছাত্ৰীৰ মৃত্যুৰ পিছতে পথ অৱৰোধ ছাত্ৰ ছাত্ৰী আৰু ৰাইজৰ। আৰক্ষীৰ বিৰুদ্ধে প্ৰতিবাদ, ৰাষ্ট্ৰীয় ঘাইপথত টায়াৰ জ্বলাই পথ অৱৰোধ কৰে প্ৰতিবাদকাৰীয়ে। উল্লেখযোগ্য যে চাইকেল চলাই বিদ্যালয়লৈ গৈ থাকোঁতেই ডাম্পাৰৰ খুন্দাত নিহত হৈছে পায়েল দেৱী নামৰ ছাত্ৰীগৰাকী। পায়েল নলবাৰী স্প্ৰিংডেল একাডেমীৰ উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ ছাত্ৰী। ডাম্পাৰখানে 108-ৰ ওপৰত মানে পুৰা চাইৰেন বজাইছে। আমি এইবিলাক কি হ'ল তাৰমানে চাব, যদি এটা সৰু ছোৱালী এই উঠি আহে কলেজত ঘৰৰ পৰা ওলাই 15 মিনিট ছোৱালীটো তাতে ডাম্পাৰে চিপি পেটা কৰি থৈ গুচি যাওঁ, তাৰ কাৰণে বিচাৰ কোনে কৰিব? কি কি আমি দিনত ডাম্পাৰটো বন্ধ কৰিব লাগে, ল'ৰা ছোৱালী বহুত অসংৰক্ষণ হৈ যাব। কাপোৰ ছোৱালী যাই আছে ক্লাছ 12 পঢ়া এই স্পিনডেল একাডেমীত, হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰ, পঢ়াত ভাল, দুখীয়া ঘৰ ছোৱালী, এজন মাক পিতাই কেনেকৈ তুলিতে ডাঙৰ দেউৰ কৰিব, সেই দেউতাক মাকে জানিব, বুজিছে? স্পৰ্টিং কৰিছে আৰু হৰ দি পেলাই সি গুচি থানা সোমাইছে, থানাই অচি বাম্পাৰ বাম্পাৰ সদায় দূৰত পাওঁ, সিটা মোকে বাইকেৰে বাচ্চা লৈ যাওঁতে বাট মোকে খুন্দাবাৰ হৈছিল, সেই বাম্পাৰে যাব বন্ধ, অনিৰ্দিষ্টকালে বাম্পাৰ বন্ধ হৈ আছে, বিচাৰিব লাগিব, এইটো বাম্পাৰ সোমাব দিওঁ আমি, গোটে মিনিষ্টাৰ ছাৰ আহিব লাগিব, ৰাইজৰ ডি চি বাইদেউ আহিব লাগিব, এছ পি বাইদেউ আহিব লাগিব, বিচাৰ লাগিব আমাক। আৰু এই সমগ্ৰ ঘটনা সন্দৰ্ভত পৰিৱেশ আমি দেখুৱাইছোঁ ইতিমধ্যে উত্তপ্ত হৈ পৰিছে পৰিস্থিতি। অধিক জানিবলৈ আমি সংযুক্ত হৈছোঁ আমাৰ নলবাৰী চিনিয়ৰ ব্যুৰ চিফ ব্ৰজেন তালুকদাৰ আছে আমাৰ লগত ফোন লাইনত। ব্ৰজেন, পোনে পোনে আহিছোঁ আপোনাৰ ওচৰত। আৰু নলবাৰী ধমধমা পথৰ গণেশ মন্দিৰ চকত যি দুৰ্ঘটনা সংঘটিত হ'ল আৰু ডাম্পাৰৰ খুন্দাত এগৰাকী ছাত্ৰীৰ মৃত্যু হৈছে, আৰু ডাম্পাৰৰ কাহিনী কিন্তু এয়াই প্ৰথম নহয়, ডাম্পাৰৰ বাতৰি আমি পূৰ্বেও বহু সম্প্ৰচাৰ কৰিছোঁ ব্ৰজেন। হয় মঞ্জুশ্ৰী, আপুনি এক অৰ্থত কব পাৰে যে আচলতে যিটো ৰাষ্ট্ৰীয় পথ গৈছে নলবাৰী গণেশ মন্দিৰৰ সমীপৰে, আৰু সেই গণেশ মন্দিৰৰ যিটো চক, আচলতে সেই চকটো আচলতে কিলাৰ চক ৰূপে আচলতে চিহ্নিত হৈছে। আৰু ইয়াত বিশেষকে এই যি দুৰ্ঘটনা সংঘটিত হয়, এই দুৰ্ঘটনাসমূহ এই ডাম্পাৰ হওক বা ট্ৰেক্টৰ হওক, আচলতে ডাম্পাৰ ট্ৰেক্টৰসমূহৰ যি অবাধ আচলতে তেওঁলোকে যি অবাধে ইয়াত বিচৰণ কৰি থাকে বা বিভিন্ন ধৰণৰ ইয়াত বিভিন্ন সামগ্ৰী হওক, বালি হওক, মাটিৰ খাদানৰ মানে ডাম্পাৰে হওক বা বিভিন্ন ধৰণৰ ডাম্পাৰ এই স্থানেৰে অহা যোৱা কৰে, কিন্তু ইয়াত আচলতে যিটো গণেশ মন্দিৰ চক, এই চাৰিআলি চক, আচলতে এই চকটোত আপুনি যথেষ্ট ব্যস্ততাপূৰ্ণ এক চক, আৰু আজি ৰাতিপুৱাই এই দুৰ্ঘটনাটো সংঘটিত হয় নলবাৰী কটলা বৰকুচি নামৰ যিখন গণেশ মন্দিৰৰ সমীপৰ যিখিনি কটলা বৰকুচি নামৰ যিখিনি ঠাই আছে, সেই ঠাইখিনিতে ডাম্পাৰ এখনে এগৰাকী ছাত্ৰী ক্ষুদ্ৰ কটলা বৰকুচিৰে পায়েল দেৱী নামৰ এগৰাকী ছাত্ৰী, অতি কণ আচলতে কণমানি এগৰাকী ছাত্ৰী, ৰাতিপুৱা নিজৰ শিক্ষানুষ্ঠান স্প্ৰিংডেল একাডেমীলৈ তেওঁ গৈ আছিল, আৰু যাই থাকোঁতে এখন তীব্ৰবেগী ডাম্পাৰ তেওঁক মহতিয়াই লৈ যায় আৰু থিতাতে তেওঁৰ মৃত্যু হয়। তাৰ পিছতে আচলতে এক হাহাকাৰময় পৰিৱেশৰ সৃষ্টি হৈছে, হাজাৰ হাজাৰ লোক আচলতে এই গণেশ মন্দিৰ সকলে ওলাই আছে, ছাত্ৰ ছাত্ৰীসকল ওলাই আছে, অভিভাৱকসকল ওলাই আছে, বিভিন্ন দল সংগঠন ওলাই আছে, সকলোৰে এটাই দাবী যে আচলতে এই যিসমূহ ডাম্পাৰ, এই ডাম্পাৰসমূহক দিনে নিশে আচলতে চলাচল কৰাৰ আৰক্ষীয়ে কিদৰে অনুমতি প্ৰদান কৰে, কাৰণ আৰক্ষীয়ে অনুমতি প্ৰদান কৰিলে আচলতে ডাম্পাৰসমূহে চলাচল কৰিব পাৰে। গতিকে ডাম্পাৰসমূহ আপুনি যদি প্ৰত্যক্ষ কৰে, ডাম্পাৰ
সম্ভৱ কোনো নম্বৰ প্লেট নাথাকে, ডাম্পাৰমে যেনেকুৱা ধৰণে চলিব বিচাৰে তেওঁলোকে তেনেকুৱা ধৰণে চলে। আচলতে আৰক্ষীৰ লগত এক গোপন বুজাবুজিৰ মাজেৰে আচলতে এই যিসমূহ ডাম্পাৰ, এই ডাম্পাৰসমূহে চলাচল কৰে। আৰু তাৰ পিছতে এক উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হৈছে। ইতিমধ্যে ৰাষ্ট্ৰীয় পথটো বন্ধ কৰি দিয়া হৈছে, টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। তাত দুঘণ্টা ধৰি আচলতে এই যিটো পথ, এই পথটো বৰ্তমান পৰ্যন্ত বন্ধ হৈ আছে। আৰক্ষী অধীক্ষক আহিছে, ইয়াৰ আৰক্ষী বিষয়াসকল আছে, আচলতে কোনো ধৰণৰ কথা আচলতে প্ৰতিবাদকাৰীসকলে মানিবলৈ চেষ্টা কৰা নাই। তেওঁলোকৰ এটাই দাবী যে ডাম্পাৰৰ যি চলাচল, এই ডাম্পাৰৰ চলাচল দিনৰ ভাগত বন্ধ কৰিব লাগিব, লিখিত প্ৰতিশ্ৰুতি দিব লাগিব, তাৰ পিছতহে তেওঁলোকে এই যি প্ৰতিবাদ, এই প্ৰতিবাদ তেওঁলোকে উঠাই ল'ব। মই কৈছোৱেই যে আচলতে পৰিস্থিতি বৰ্তমান নিয়ন্ত্ৰণত নাই, পৰিস্থিতি নিয়ন্ত্ৰণৰ বাহিৰলৈ গুচি গৈছে। সকলো গাড়ী মটৰ বন্ধ কৰি দিয়া আছে, ছাত্ৰ ছাত্ৰীসকলে উত্তাল প্ৰতিবাদ ইয়াত সাব্যস্ত কৰিছে। যিফালে আপুনি ছাত্ৰ ছাত্ৰীসকলে কোনো গাড়ী মটৰ আচলতে কোনো ফাললৈ যাব দিয়া নাই, কেৱল এম্বুলেঞ্চৰ বাহিৰে কোনো গাড়ী তেওঁলোকে পাৰ হ'বলৈ দিয়া নাই। এক আচলতে এক হাহাকাৰময় পৰিৱেশৰ সৃষ্টি হৈছে, বিশৃংখল পৰিৱেশৰ সৃষ্টি হৈছে। পৰৱৰ্তী পৰ্যায়ত আৰক্ষীয়ে কি পদক্ষেপ গ্ৰহণ কৰে আচলতে সেয়া যথেষ্ট লক্ষণীয় হ'ব। কিন্তু জিলা প্ৰশাসনত তেওঁলোকে আচলতে প্ৰতিবাদকাৰীসকলে বিচাৰিছে যে জিলা আয়ুক্ত ইয়ালৈ আহক, জিলা আয়ুক্ত লিখিত প্ৰতিশ্ৰুতি দিয়ক, আৰক্ষী অধীক্ষকে লিখিত প্ৰতিশ্ৰুতি দিয়ক। এইখিনিতে মই মঞ্জুশ্ৰী এটা ক'বলৈ বিচাৰিছো যে গণেশ মন্দিৰে নহয়, আচলতে গণেশ মন্দিৰে নহয়, এই যিটো আচলতে প্ৰতিবাদ, এই প্ৰতিবাদ চহৰলৈও গৈছে। ইতিমধ্যে অগ্নি নিৰ্পাপক বাহিনীৰ গাড়ীকো ইয়াত সোমাবলৈ দিয়া হোৱা নাই। ছাত্ৰ ছাত্ৰীসকলে অগ্নি নিৰ্পাপক গাড়ীকো তেওঁলোকে বাধা প্ৰদান কৰিছে। এক আচলতে এক বিশৃংখল পৰিৱেশ। মই উল্লেখ কৰিছো যে নলবাৰী চহৰৰ ভিতৰত যদি আপুনি প্ৰত্যক্ষ কৰে তেতিয়া দেখিবলৈ পাব যে ছাত্ৰ ছাত্ৰীসকলৰ যাবলৈ ৰাস্তা নাথাকে, কিন্তু আৰক্ষীৰ চকুৰ সন্মুখতে ইয়াত যিসমূহ ব্যৱসায়ী আছে, ব্যৱসায়ীসমূহে কিন্তু নিজৰ পথ দখল কৰি তেওঁলোকে তাত গাড়ীৰ পৰা যিসমূহ সামগ্ৰী থাকে, সামগ্ৰীসমূহ উঠা নমা কৰে। আচলতে আৰক্ষীৰ লগত কি বুজাবুজি আছে সেয়া কিন্তু যথেষ্ট, আমি পূৰ্বেও ইয়াৰ বাতৰি কৰিছো যে দিনৰ ভাগতো আচলতে ট্ৰাকসমূহে পথসমূহ বন্ধ কৰি ৰাখে, ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন দুৰ্ঘটনাৰ সন্মুখীন হ'ব লগা হয়। আৰু এতিয়া বৰ্তমান পৰ্যন্ত দেখা গৈছে ইয়াত এক উত্তেজনাময় পৰিৱেশ আপুনি যিফালে প্ৰত্যক্ষ কৰিব, নলবাৰী চহৰৰ ভিতৰলৈকে আচলতে এই প্ৰতিবাদ গৈছে। সকলো স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীসকল ওলাইছে, তেওঁলোকে প্ৰতিবাদত চামিল হৈছে। আমি পৰৱৰ্তী পৰ্যায়ত আৰু কমকৈ এটা কথাই ক'ব লাগিব যে আচলতে আৰক্ষীৰ ভুলৰ বাবে প্ৰতিবাৰে কিন্তু এই নলবাৰীত যিসমূহ দুৰ্ঘটনা সংঘটিত হৈছে, ডাম্পাৰৰে দুৰ্ঘটনা হওক বা ট্ৰেক্টৰৰে দুৰ্ঘটনা হওক, এই দুৰ্ঘটনাসমূহ কিন্তু আৰক্ষীৰ আচলতে তেওঁলোকৰ শৃংখলাবদ্ধ যি আচলতে যান বাহন নিয়ন্ত্ৰণ কৰিব লাগে তেনেকুৱা ধৰণৰ কোনো পদক্ষেপ নাই। এই গণেশ মন্দিৰ চক্ৰত এটা হোমগাৰ্ড আৰু এটা আৰক্ষীৰ তেওঁলোকে কনিষ্টবল দিয়ে, তেওঁলোকে গোটেই আচলতে পৰিস্থিতি তেওঁলোকে নিয়ন্ত্ৰণ কৰে। নিশা 9 বজাৰ পিছত আপুনি কোনো আৰক্ষীৰ লোকক আপুনি ইয়াত বাট পথত নাপাব। আচলতে আৰক্ষীসমূহ নিয়ন্ত্ৰণ কৰিব, আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰিব লাগে যান বাহনসমূহ, কিন্তু আৰক্ষীয়ে ৰহস্যজনকভাৱে তেওঁলোকে আত্মসমৰ্পণ কৰে। নিশা 9 বজাৰ পিছত আপুনি কোনো ইয়াত ট্ৰেফিক বিচাৰি নাপাব, কোনো ইয়াত আৰক্ষীৰ কনিষ্টবল বিচাৰি নাপাব।